হ্যালো ভিউয়ার্স, মাইনা অনুপম মিনতি চেনেলে এটা নতুন ভিডিওলৈ আপোনালোক সকলোকে আমি স্বাগতম জনাইছোঁ। আজি বৰ্তমান ঘৰৰ পৰা যাব ওলাইছোঁ আমি ডিষ্ট্ৰিক্ট লাইব্ৰেৰী অভিমুখে, তাত গৈ আমাৰ আজি এটা প্ৰগ্ৰেম আছে। মিনতি কিবা এটা কৈ দিয়া ভাল লাগিব আজি প্ৰগ্ৰেমটো, যিহেতু আজি নিহিতা বাহত আছে, তাৰপৰা আমাৰ মেঘৰঞ্জনীবা আছে, তাত প্ৰগ্ৰেমটো কৰিব ভাল লাগিব, অমিতা গগৈ আছে, সকলোবিলাক আছে। আমাক বহুত কম সময়ত মাতিলে, তাই মানে একো প্ৰিপেয়াৰ হ'বলৈ নাপালোঁ, জাষ্ট আৰু ফোন কৰিছে, আধা ঘণ্টাৰ ভিতৰত আমি ওলাই পেলাই যাব লৈছোঁ। আৰু তাত গৈ কি হয় সকলোবিলাক দেখুৱাম, চাই থাকিব, সকলোৱে কাক কাক লগ পাম, কাৰ লগত কি কথা পাতিম, সকলোবিলাক দেখুৱাম চাব সকলোৱে। আজি মেঘৰঞ্জনীবাক লগ পাই গ'লোঁ, ভাল লাগিলে লগ পাই পেলাই আৰু ফটো মাৰিম, বহুত ভাল লাগিলে। তেওঁলোকক আজি লাইভ চালোঁ, ইমান দিনে ইউটিউবত চাই আছিলোঁ, আৰু ইনফেক্ট কালি আমি ৰাতি তোমালোকৰ বহুত ভিডিঅ' চাইছোঁ, নিশ্চিত বহুত ভিডিঅ' দেখাইছে, আৰু আজি লাইভ পাৰফৰ্মেঞ্চ চালোঁ, বহুত ভাল লাগিলে, বহুত শুভেচ্ছা থাকিলে, ধন্যবাদ। আপোনাকো লগ পাই আমাৰ বহুত ভাল লাগিলে, থেংক ইউ। তোৰ কথাটো সকলোৱে জানে যে যোৰহাট গ'ল ল'ৰা ছোৱালীৰ দিশত কিমান আগবঢ়া, আৰু ইয়াৰ ল'ৰা ছোৱালী সেইখিনি আচলতে ৰূপ কৰি গ'ল আজি মঞ্চত। এটা চেনেলটোৰ বিষয়ে কিবা এটা ক'বলৈ, ডি বি ইউটিউব চেনেল, ডি বি ইউটিউব চেনেল, আচ্ছা, তেখেতৰ ইউটিউব চেনেলত আপোনাক ছাবস্ক্ৰাইব কৰিব, ভাল কাম কৰি আছে, থেংক ইউ। ভাল ভাল আমি কণ্টেষ্টেণ্টছ পাইছোঁ, আমাৰ এতিয়া ছিলেক্ট কৰিবলৈ দিগদাৰী হ'ব, আৰু প্ৰত্যেকগৰাকী কণ্টেষ্টেণ্টেই যে মানে শিকি আহি পেলাই যে ষ্টেজত উঠিছেহি, সেইটো মানে 80% ল'ৰা ছোৱালী শিকি আহি পেলাই কিন্তু ষ্টেজত উঠিছেহি। তাকে লাগে ডান্সেই হওক, গানেই হওক, এথলেটিক্সেই হওক, যিয়ে নহওক কিয় ঢোল খোল যি বজাইছে, গতিকে সেইটো বৰ ডাঙৰ কথা যে ইয়াত ল'ৰা ছোৱালীখিনি ইমান টেলেণ্টেড, গতিকে ভাল কথা নাই, এখন ডাঙৰ প্লেটফৰ্ম, আৰু এই প্লেটফৰ্মৰ পৰা আৰু ডাঙৰ হৈ যাওক প্লেটফৰ্মখন তাহাঁতৰ কাৰণে আমি বিচাৰোঁ। আৰু মই আজি সঁচাকৈ গৰ্ব অনুভৱ কৰিছোঁ যে মোৰ নিজৰ ঠাই মানে অসমৰ আমাৰ ল'ৰা ছোৱালীখিনি যে ইমান টেলেণ্ট আছে মই ভাবিবই নোৱাৰোঁ, কাৰণ তাহাঁতৰ বয়সত যেতিয়া মই আছিলোঁ মই কিন্তু ইমান টেলেণ্টেড নাছিলোঁ, গতিকে এই ল'ৰা ছোৱালীখিনি সাংঘাতিক পাৰফৰ্ম কৰিছে। বাইদেউ এটা কথা শুনে, বাইদেউ বেহাৰবাৰীত কিন্তু কিছু জমাই আছে, আৰু বাইদেউ ভাল চাই থাকোঁ, এই ইহঁতৰ অনুষ্ঠান চাই থাকোঁ, এইটো আমি একেলগে থাকোঁ, একেলগে হয় গৰাকী যেতিয়া অকস্মাতে লগ পাই যাওঁ, দুখন দূৰ দূৰ কপে মাতিলে মাতিব নে, বহুত ভাল লাগিলে, সদায় দেখি থকা টিভিৰ এগৰাকী মহামৰী অভিনেত্ৰীক আমি লগ পালোঁ ওচৰতে, ভাল লাগিলে লগ পাই আপোনাক, আৰু বাহঁত বহুত ফ্ৰী হয় টিভিত, মানে যেনেকুৱা চৰিত্ৰবিলাক অভিনয় কৰে নৰ্মেলত মানে একেবাৰে মিল নাখায়, সম্পূৰ্ণ পৃথক, আৰু বহুত মৰম লগা হয়, আৰু কথাবোৰ ইমান ধুনীয়াকৈ কৈ শুনিলে শুনি থাকিব মন যায়। আৰু বা আমাক আমাৰ চেনেল এটা আছে ইউটিউবত, কিবা এটা কৰি আছে ইউটিউব চেনেলটো, ইউটিউব চেনেলৰ মাইনা অনুপম মিনতি হয়, ইউটিউব চেনেলৰ সমূহ সকলোৱে মই আমাৰ প্ৰথমে নমস্কাৰ জনাইছোঁ, আৰু আপোনালোকে তেওঁলোকে বৰ কষ্ট কৰি বৰ ধুনীয়া ধুনীয়া ভিডিঅ'জ, কিছুমান এণ্টাৰটেইনমেণ্ট ভিডিঅ'জ কিছুমান আমাক দি আছে, আৰু এতিয়াৰ প্ৰেজেণ্ট টাইমত আমাৰ ষ্ট্ৰেছ ইমান বেছি, কাম ইমান বেছি যে যেতিয়া ফ্ৰী টাইম পাওঁ তেতিয়া চবৰে অকণমান হাঁহিবলৈ মন যায়, ৰিলেক্স হ'বলৈ মন যায়, আৰু সেই আপোনালোকৰ ৰিলেক্সেশ্যন দিয়া, অকণমান আমোদ দিয়াৰ কাৰণে তেওঁলোকে নিজৰ নিজৰ কণ্টেণ্ট সদায় ক্ৰিয়েট কৰি আছে, গতিকে তেওঁলোকৰ ভিডিঅ'জবিলাক চাব, তেওঁলোকক আগবাঢ়ি যাবলৈ উৎসাহ দিব, আপোনালোকৰ লাইক কমেণ্টছ আৰু শ্বেয়াৰ যে তেওঁলোকৰ উৎসাহ আৰু দুগুণে বঢ়াব। ধন্যবাদ বা ধন্যবাদ দা। বৰ্তমান আমি প্ৰতিদিন টাইমৰ যোনটো শ্ব' আছিলে শ্ব'ৰ পৰা এতিয়া ঘৰ অভিমুখে আহি আছোঁ, আজি সঁচাকৈ বহুত বহুত ভাল লাগিলে, আজি বহুত বহুত ভাল লাগিছে, যিহেতু নিকিতা বাহঁতক লগ পালোঁ, আৰু নিকিতা বাই আমাক যেনেকৈ ক'লে তোমালোকৰ ভিডিঅ' চাই থাকোঁ বা কালিও চাইছোঁ সদায়, কালি ৰাতি কৈছে মেঘৰঞ্জনীৰ লগত বোলে মেঘৰঞ্জনী বাহঁতে মানে গোটেই ৰাতি বহুত দেৰিলৈকে আমাৰ ভিডিঅ'বিলাক চাইছে, সঁচাকৈ ভাল লাগিলে, আৰু মানে ইমান ভাল ভাল চেলিব্ৰেটি হৈ আমাৰ ভিডিঅ'বোৰ চোৱাৰ বাবে বাহঁতক বহুত বহুত আমাৰ চেনেলৰ তৰফৰ পৰা ধন্যবাদ, আৰু মনটো ভাল লাগিছে, আপোনালোকে সদায় এনেকৈ মৰম দি আগুৱাই নিব বুলি আমি আশাবাদী, আৰু আৰু আহি আছে নতুন নতুন ভিডিঅ' চাই থাকিব সকলোৱে মোৰ ইউটিউব চেনেল মাইনা অনুপম মিনতি, বাই।